কৰি ও ৰাম কৃষ্ণ ৰাম পদে সেৱা কৰোঁ কৃষ্ণ পদে স্তুতি ভকত
হাতে তাল ধৰি নাচে গাৱে ভক্তগণ ও বজায় চাপৰি। কি সুন্দৰকৈ আহিছে নানাবো এই ঘোষাপাখিত কি আহিছে, আপোনালোকৰ চাপৰি শব্দ নাই। ভৱিষ্যতলৈ ভাল হ'ব, ভগৱন্তই কৃপা কৰক। ধন্যবাদ থাকিল। আইসকল, মই সেৱাহে ধৰিছোঁ, আশা কৰিছোঁ আগলৈ আৰু অলপ ভালকৈ আখৰা কৰি প্ৰস্তুত হৈ আহিব, যিহেতু প্ৰতিযোগিতা ন আই। ধন্যবাদ। কৃষ্ণ হৰি হৰি কৃষ্ণ কৃষ্ণ শংকৰ গুৰু হৰি ৰাম হৰি ৰাম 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 কৃষ্ণ সৰু
এ ৰাম একদিনা গজৰাজে হস্তিগণ সংগে সৰুবৰে নামি জল ক্ৰিয়া কৰে ৰংগে এ ৰাম হুহু নামে গন্ধব সাপভস্ত হৈ সেহি সৰুবৰে ব্ৰঞ্চে গ্ৰাহৰ ৰূপলৈ এ নাম গজেন্দ্ৰক দেখি গ্ৰাহে মহাকুধ কৰি বায়ু বেগে আহি ধৰে পাওঁ টকা মুৰিয়ে ৰাম ৰাম লাগিলে কঘোৰ যুদ্ধ গ্ৰাহ গজেন্দ্ৰ হস্তিৰ কুলত ভৈল মহাৱথন্তৰ এ ৰাম লাগিলে কঘোৰ যুদ্ধ গ্ৰাহ গজেন্দ্ৰ হস্তিৰ কুলত পৰে বিপৰীত যুদ্ধ মহাবলী সৰোবৰৰ জল ৰাখি উঠিলে উঠলি এ ৰাম লাগিলে কঘোৰ যুদ্ধ গ্ৰাহ গজেন্দ্ৰ বান্ধৱ কৃষ্ণ এ ৰাম যুঁজি যুঁজি গজৰাজ শক্তিহীন ভৈল মৰণ মিলিল বুলি অৱশ্যে বুজিল এ ৰাম মূৰ সম মহাবলী ত্ৰিভুৱনে নাই বিধিৰ বিপাকে মোক জল গ্ৰাহে খাইয়ে ৰাম ৰাম সুন্দে মেৰাই পদ্মগুট ওপৰ কতুলি গজেন্দ্ৰে হৰণ লৈলা ত্ৰাহি হৰি বুলি অ ৰাখা ৰাখা কৃপাময় হৰি নতু মোৰ প্ৰাণৰ সংশয় নতু মোৰ প্ৰাণৰ সংশয় সুন্দৰ হৈছে আমি মৰ্ত্যতে বৈকুণ্ঠ স্থান পাইছোঁ ভগৱন্তে কৃপা কৰক ভৱিষ্যতলৈ ভাল হ'ব ধন্যবাদ আই গায়কী যিটো শৈলী সেই শৈলীটো যদি আপুনি ধৰি ৰাখিবলৈ চেষ্টা কৰে ভৱিষ্যতলৈ বৰ সুন্দৰ হ'ব ধন্যবাদ
জয়ে শ্ৰীকৃষ্ণক চিন্তিয়ে হৰি বলা হৰি বলা হৰি বলা আৰু এবাৰ হৰি বলা হৰি বলা হৰি বলা শান্তি জান শান্তি জান বিকাতি উলিয়ালে বৰদুৱাথান তাতে লয় শংকৰদেৱে নাম শান্তি জান শান্তি জান বিকাতি উলিয়ালে
কৃষ্ণক চিন্তে হৰি বলা হৰি বলা হৰি বলা আৰু এবাৰ হৰি বলা হৰি বলা হৰি বলা। ভালেই হৈছে, বেয়া হোৱা নাই। ভগৱন্তৰ নাম সুন্দৰেই, কিন্তু তাকে গঢ় দি আমি গাব জানিলে আৰু সুন্দৰ হ'ব। ভাল হৈছে, ভগৱন্তই অঞ্জলি দিয়ক ভৱিষ্যতলৈ আৰু ভালকৈ গাব পৰাকৈ। ধন্যবাদ। মূল আইগৰাকীক মই সেৱা ধৰিছোঁ। মুখস্থ শক্তিটো আপোনাৰ ইমান বেছি, অকণো অলপো নোচোৱাকৈ ইমান দীঘলীয়া নামটো গাব পাৰিছে। আই আগলৈ আখৰাটো অব্যাহত ৰাখিব, সফল হ'ব দেই। ধন্যবাদ। জয় গুৰু কহমুৰি হৰি বোলা। আৰু এবাৰ নাম ধৰ্মকে হুমুৰি হৰি বোলা। কীৰ্তনতে শংকৰ গুৰু ঘোষাতে মাধৱ দুয়োজনা গুৰু আমাৰ পৰম বান্ধৱ। কীৰ্তনতে শংকৰ গুৰু ঘোষাতে মাধৱ দুয়োজনা গুৰু আমাৰ পৰম বান্ধৱ। আৰি মাতৃ নামে সত্য সন্ধ্যা পিতৃ কুকুম্বৰ তাৰ গৃহত জন্ম লৈলা শ্ৰীমন্ত শংকৰ। কীৰ্তনতে শংকৰ গুৰু ঘোষাতে মাধৱ দুয়োজনা গুৰু আমাৰ পৰম বান্ধৱ। আৰ পিতৃ আৰু মাতৃ দুয়োকৰোতে হেৰাইলা। খেৰ কুটিৰ পালনতে ডাঙৰ দীঘল হৈলা। কীৰ্তনতে শংকৰ গুৰু ঘোষাতে মাধৱ দুয়োজনা গুৰু আমাৰ পৰম বান্ধৱ। বান্ধৱ কৃষ্ণ ৰাম নামৰ মহামন্ত্ৰ লুপ্ত হৈ আহিলে
দুয়োজনা গুৰু আনি ৰাইজ কৃষ্ণ এনে সুন্দৰ নাম ধৰ্ম শংকৰ প্ৰচাৰিলা গুৰু মাধৱক লৈ এনে সুন্দৰ নাম ধৰ্ম শংকৰ প্ৰচাৰিলা গুৰু মাধৱক লৈ বৈকুণ্ঠত আছিলে ভাগৱত শংকৰে দিলেহি মাধৱক এনে সুন্দৰ নাম ধৰ্ম শংকৰ প্ৰচাৰিলা গুৰু মাধৱক সেই ভাগৱতৰ ৰসেৰে ভকতক মোহিলে নামেৰে এনে সুন্দৰ নাম ধৰ্ম শংকৰ প্ৰচাৰিলা গুৰু মাধৱক ভকতৰ ভকতি এনে ললো নামৰ মহিমা মই বুজি নাপালো এনে সুন্দৰ নাম ধৰ্ম শংকৰ প্ৰচাৰিলা গুৰু মাধৱক মাধৱ কৃষ্ণ হৃদয়ৰ মাজে আছে নামৰ সৰবৰ ভক্তিৰ পদুম পাহি ফুলে কৃষ্ণ নামে গংগাৰ জল চৰণে কমল বয়াছে হৃদয়ৰ মাজে নামে গংগাৰ জল চৰণে কমল বয়াছে হৃদয়ৰ মাজে হৰি নামটো অতি অমিয়া মাধুৰী আছে ভক্তি ৰসে ভৰি নামে গংগাৰ জল চৰণে কমল বয়াছে হৃদয়ৰ মাজে ভক্তি ৰসে মেৰে হৰি নাম বান্ধিলো থলো হৃদয়ৰ মাজে নামে গংগাৰ জল চৰণে কমল বয়াছে হৃদয়ৰ মাজে নামে গংগাৰ জল চৰণে কমল বয়াছে হৃদয়ৰ মাজে নামে গংগাৰ জল চৰণে কমল বয়াছে হৃদয়ৰ মাজে জয় গুৰু শংকৰে জয় ৰাম বোলা জয় হৰি বোলা কৃষ্ণ কৃষ্ণ ভাল হৈছে, সুন্দৰ হৈছে। প্ৰভু ভগৱন্তৰ গুণানুকীৰ্তন কৰি আনন্দ তালপুত হৈ জগতবাসীকো আপোনালোকৰ নামেৰে পবিত্ৰ কৰিব বুলি আমাৰ বিশ্বাস আছে। ভৱিষ্যতে তেওঁৰ গুণানুকীৰ্তন কৰিবৰ কাৰণে প্ৰভুৱে সমতি প্ৰদান কৰক। ধন্যবাদ থাকিল আপোনালোকলৈ। কৃষ্ণ। আপোনাৰ মাতটো অকণমান ভাগিছে। হয় চৰ্দি অলপ সেইকাৰণে স্পষ্টতাটো অলপ কম হৈছে। ফুল নৈবেদ্য ইমান সুন্দৰকৈ আনিছে। গুৱা পাণ অৰিহণা দিছেনে বাৰু? অলপ হয় দিয়া হৈছে। দিছে ন?
চাব পাৰোঁ নেকি এবাৰ? হয়। ধন্যবাদ। কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম হৰি ৰাম ৰাম কৃষ্ণ সত্য সন্ধ্যাৰ গৰ্ভে গুৰু জনম লভিলা খেৰ সুতিৰ পালনতে ডাঙৰ দীঘল হৈলা মহেন্দ্ৰ কন্দলিৰ তোলে শিক্ষা দীক্ষা লৈলা সহস্ৰ সহস্ৰ নাম প্ৰচাৰ কৰিলা ও সহস্ৰ সহস্ৰ নাম প্ৰচাৰ কৰিলা সত্য সন্ধ্যাৰ গৰ্ভে গুৰু জনম লভিলা খেৰ সুতিৰ পালনতে ডাঙৰ দীঘল হৈলা মহেন্দ্ৰ কন্দলিৰ তোলে শিক্ষা দীক্ষা লৈলা
সুন্দৰ হৈছে আৰু সুন্দৰ হ'বৰ কাৰণে চেষ্টা কৰিব অকণমান ভৱিষ্যতলৈ ভাল হওক আৰু তেওঁ অঞ্জল দিয়ক তেওঁ গুণানুকীৰ্তন কৰিবৰ কাৰণে ধন্যবাদ থাকিলে আপোনালোকলৈ আইসকল আখৰা বহুত কৰিব লাগিব আপোনালোকে আৰু অকণমান যত্ন কৰিব লাগিব দেই মই সেৱা ধৰিছোঁ চেষ্টা কৰি যাওক সফল হ'ব ধন্যবাদ